মাই নিউজ এডিটৰসকলক জনাই আছো এক ব্ৰেকিং নিউজ। কাইলৈৰ পৰা গুৱাহাটী মহানগৰীত বন্ধ থাকিব পেট্ৰল পাম্প। 48 ঘণ্টাৰ বাবে বন্ধ থাকিব মহানগৰীৰ পেট্ৰল পাম্পসমূহ। এই সিদ্ধান্ত উত্তৰ পূব পেট্ৰলিয়াম ডিলাৰ এছ'চিয়েচনৰ। পেট্ৰলত অধিক মিথানল জাতীয় সামগ্ৰী মিশ্ৰণ কৰাৰ প্ৰতিবাদত বন্ধৰ আহ্বান। বাণিজ্য কৰ আৰোপ কৰাৰ ক্ষেত্ৰত বৈষম্যৰ অভিযোগ। অবৈধভাৱে SAP একাউণ্ট হ্ৰাস কৰাৰ প্ৰতিবাদত এই বন্ধৰ ঘোষণা। আমি দৰ্শকসকলক জনাই আছো এই ব্ৰেকিং নিউজ। কাইলৈৰ পৰা গুৱাহাটী মহানগৰীত বন্ধ থাকিব পেট্ৰল পাম্প। 48 ঘণ্টাৰ বাবে বন্ধ থাকিব মহানগৰৰ পেট্ৰল পাম্পসমূহ। এই সিদ্ধান্ত উত্তৰ পূব পেট্ৰলিয়াম ডিলাৰ এছ'চিয়েচনৰ। পেট্ৰলত অধিক মিথানল জাতীয় সামগ্ৰী মিশ্ৰণ কৰাৰ প্ৰতিবাদত বন্ধৰ আহ্বান। বাণিজ্য কৰ আৰোপ কৰাৰ ক্ষেত্ৰত বৈষম্যৰ অভিযোগ। অবৈধভাৱে SAP একাউণ্ট হ্ৰাস কৰাৰ প্ৰতিবাদত এই বন্ধৰ ঘোষণা। আৰু কাইলৈৰ পৰা গুৱাহাটী মহানগৰীত বন্ধ থাকিব পেট্ৰল পাম্প, যাৰ ফলত হাৰাশাস্তিৰ সন্মুখীন হ'ব পাৰে গ্ৰাহকসকল। এফালে পেট্ৰলৰ মূল্য বৃদ্ধি, আনফালে কাইলৈৰ পৰা গুৱাহাটী মহানগৰীত বন্ধ থাকিব পেট্ৰল পাম্প আৰু 48 ঘণ্টাৰ বাবে বন্ধ থাকিব মহানগৰীৰ পেট্ৰল পাম্পসমূহ। এই সিদ্ধান্ত গ্ৰহণ কৰিছে উত্তৰ পূব পেট্ৰলিয়াম ডিলাৰ এছ'চিয়েচনে।